নমস্কাৰ সপ্তৰ্ষি মেথছ ইউটিউব চেনেলত স্বাগতম জনাই আমি ডিসকাস কৰিবলৈ লৈছো ADRE 2022 গ্ৰেড 3 5 নম্বৰ পেপাৰ এটি কোৱেশ্চন কি দিছে a - b = 5 আৰু a² + b² = 41 হলে a b ৰ মান আমি নিৰ্ণয় কৰিব লাগে আমি এটা সূত্ৰ জানো যে a - b ক যদি আমি স্কয়াৰ কৰি দিও তেতিয়া কি হ'ব a² - 2ab + b² বা ইয়াক আমি কেনেকৈ লিখিব পাৰো a² + b² - 2ab গতিকে সব a - b ভ্যালুটো আমাক 5 বুলি দিছে গতিকে 5ক যদি স্কয়াৰ কৰো তেতিয়া কি হ'ব লাগিব a² + b² মানে কিমান 41 - 2ab বুজি পাইছে এতিয়া 5ক স্কয়াৰ কৰিলে হল 25 এই 41 টো আমি এফালে লৈ গুছি আহিলো -41 এফালে থাকিলে -2ab কিন্তু আমাক লাগে অকল ab কে লাগে সেইকাৰণে কি হ'ব 25 - 1 এহাতৰ সৰি এক সেকেন্ড সেইকাৰণে কি হ'ব এতিয়া আমি 41 ৰ পৰা 25 মাইনাস কৰিলে কিমান হ'ব 16 হ'ব -16 হ'ব ইকুৱেল টু -2ab দুইফালে মাইনাস মাইনাস গুছি গ'ল ইয়াটো 2 এ হৰণ কৰিলে 2টি গুছি গ'ল থাকি গ'ল ab ইয়াটো 2 এ হৰণ কৰিলো 8 হৈ গ'ল গতিকে ab ভ্যালুটো আমি কিমান পালো 8 পালো আশা কৰিছো আপোনালোকে ভিডিওটো নিশ্চয় ভালদৰে বুজি পাইছে